নমস্কার এনাস ইউটিউব চ্যানেললৈ স্বাগতম আজি এটা নতুন ব্যৱহাৰৰ আলোচনা কৰিব যাওঁ আজিৰ ব্যৱহাৰটো হ'ল একদম সৰু ইনভেষ্টমেণ্ট এটো আপোনালোকে গাঁৱৰ পৰা আৰম্ভ কৰিব পাৰিব আৰু টাউনৰ পৰা আৰম্ভ কৰিব পাৰিব মই কি জানা মই মানে একদম সৰু সৰু ইনভেষ্ট আৰু কিন্তু এইটো মানে একদম কম ইনভেষ্ট আৰু এইটো কিন্তু আজিকালি মানে খুব দৰকাৰ হৈ গৈছে কিন্তু খুব দৰকাৰ হৈ গৈছে মানে আজিকালি আজি মই যিটো মানে বিজনেছৰ কথা ক'ব যাম মই আপোনালোকক ক'লোঁ বহুত বহুত দৰকাৰ তাৰমানে এতিয়া গাঁও অঞ্চলত এতিয়া হওক আজি কি বিজনেছৰ কথা কওঁ তাৰ আগতে মই আপোনালোকক কওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব যাতে মই নতুন বিজনেছ আইডিয়া দিয়াৰ আগত আপোনালোকৰ তাতে মানে কি নটিফিকেশ্যন যায় সেইকাৰণে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি ল'ব আজি মই যিটো বিজনেছৰ কথা ক'ব যাওঁ সেইটো হৈছে কফি মেচিন আপোনালোকে এটা কফি মেচিন ল'ব পাৰে আজিকালি একদম কম পইচাতে পায় আৰু কিমান বাৰ তেৰ হাজাৰমান টকাৰ পৰা পায় আৰু ভাল মানে কফি মেচিন এটা আৰু আপোনালোকে ল'ব পাৰে এটা কফি মেচিনৰ ভাড়া চলে কিমান জানেনে আজিকালি গাঁও এলেকাত মোটামুটি 2500-2700-3000 টকা ভাড়া যদি আপুনি এখন বিয়া ৰাখে এখন অন্নবহন ৰাখে এখন চিলাকৰণ ৰাখে যিকোনো আজিকালি তাৰমানে কি জানে না যিকোনো কৰ্মতে আজিকালি কফি মেচিনটো তাৰমানে বিচাৰে ধৰক কফিও বনাব পাৰি আৰু লাল চাহ মানে কি লাল চাহ তাৰপিছত মানে কি দুটা আৰু মানে তাতে বনাব পাৰি আৰু হেনে আন মানে মেচিন এটা ল'ব যদি আপোনালোকে ধৰক 2500 টকাটো ৰাখে যদি আপোনালোকে এটা ল'ৰা পঠয় ল'ৰাটোক 500 টকা দিলাক আপোনাৰ 2000 টকা আপুনি যদি মাথোত দুখন মানে দুটা কৰ্ম পায় নহয় 4000 টকা আপুনি কফি মেচিনটোৰ পৰা পালাক যদিতো আপুনি নিজে যায় তেতিয়াহ'লে আপোনাৰ 5000 টকা আপুনি দুখন মানে দুটা কৰ্ম মাৰি পেলাই পালাক আৰু আজিকালিতো মানে কেনে আনিছে জানে না মানে আজিকালি বিচাৰেই মানুহ আজিকালি মানে চবকে লাগে কফি মেচিনটো যিকোনো এখন কৰ্ম হ'লেয়ে আজিকালি কফি মেচিন ক'ত পায় আগেয়ে তাৰমানে খবৰ লয় আপোনালোকে চাব লাগে বিয়া চিয়াগিলাখনত আজিকালি কফি মেচিনটো সমুখতে থৈ দিয়ে মানুহ গেল চাহ মানে কফি ল'লাক বা কোনোবাই লাল চাহ খাই লাল চাহ ল'লাক মানে সেনেহান আৰু বা গ্ৰীণ টি খাই গ্ৰীণ টি যোনে যি খায় আৰু মানে আজিকালি আপোনালোকেও এইটো কিন্তু কিনি আনিব পাৰে একদম কম পইচাতে আপোনালোকে এখন ব্যৱসায় আৰম্ভ কৰিব পাৰিব কফি মেচিনটো কথাটো কিন্তু গোটেই ফেলে দিব লগা কথা নহয় দিয়ক আপোনালোকে ভাবিব পাৰে যে কফি মেচিন একদম চলে বুলিয়ে কৈছোঁ মই আজিকালি আপোনালোকক যিকোনো কৰ্ম আহানত কফি মেচিন ভাড়া বিচাৰেই আমাৰ এটাতো কিমান মোটামুটি 2500-2500 টকা মোটামুটি এটা কফি মেচিনৰ ভাড়া দেই গমি পালে কাৰ আপোনালোকে আপোনালোকেও এখন বিজনেছ আৰম্ভ কৰিব পাৰে একদম কম ইনভেষ্টমেণ্টেদি আপোনালোকে মানে ইয়াতকৈ আৰু কম ইনভেষ্টত কিন্তু আৰু ব্যৱসায় কিন্তু আপোনালোকে আৰু বেলেগ ব্যৱসায় কিন্তু নাপয় আৰু আজিকালি মোটামুটি ভালেই চলে মানে আৰু নমস্কাৰ আপোনালোকে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰিব